Hello everybody, my name is Abla Hori Tamar YouTube channel. So, I'm going to video on my blog channel. Sabolo laisu Sepon le aru mane mu logor da hole jabolo laisu aru logote Sepon bihu khono aji apnalok jodi chesta korim dei Sepon bihu kon jodi te hole chesta kori jodi apnake sai thau lai goisu Sepon le boli aru logor eta hole goisu mane khanda hole ki mati asile bahut ke jodi eta hole apnalo laisu jodi Sepon bihu khono dekha bole chesta kori aisa mati niali rokhi asu aru gari karone আৰু মানে মই গাড়ী যোৱা নেদেখালো মানে মই নিজে পাৰ্সনেল মানে সিনাকি গাড়ী এখনত মানে পালো ৰাস্তা ৰখি থাকোঁ এখানে সিনাই গাইড কৰিলো এখানে নেদেখালো আৰু আহি পালো এই ফাৰহাজৰ ঘৰতে আপোনাৰ বন্ধু ফাৰহাজ ঐ ৰে এই কেমেৰা ভাগৰ ইমান নোলায় গতিকে আপোনালোকক ইয়াক দেখাম অলপ দেৰিকৈ দেখাম আৰু চেপন কলেজত যাম ফুৰিবলৈ আৰু ফাৰহাজৰ ঘৰত আহি পূৰা চাহ নাস্তা পূৰা দি দিলে ফাৰহাজে ভাত খাই আছে আৰু এটি কেমেৰা আগত একদম নোলায় আৰু এটা জোৰ জবৰদস্তি কেমেৰা আগত ওলাইছোঁ আৰু আৰু চাহটা খোৱাৰ পিছত মই আৰু ফাৰহাজ আৰু তানজিল তানজিল মানে আপোনালোকক চিনাকি কৰি দিছোঁ বগাকে যিটো ল'ৰাটো তাৰ নাম হৈছে তানজিল আৰু আমি এখন ফুৰিবলৈ গৈছিলোঁ অকণ দিয়গাত চাইডে এয়া মই আৰু তানজিল ওলালো বুলি চেপন কলেজলৈ বুলি আৰু আপোনালোকে ব্লগটো চাওক আৰু এনজয় কৰক আচলতে কথাটো হ'ল কি মানে চেপন কলেজত তিনি চাৰি পাঁচ তাৰিখে বিহু আছে এতিয়া মানে পেণ্ডেল দি আছে যেতিয়া চেপনলৈ আহিছোঁ যদি আপোনালোকক বিহুখনো অকণমান দেখাই যাওঁ বুলি ওলালোঁ
বিহু এটা মানে বনাই আছে আৰু বহুত আহিব ইউটিউব আহিব বিকাশ দা আহিব ডিম্পুদা আহিব আৰু আৰু ঢেৰ আহিব জুবিনদা হতো আহিব দীপলিনা বা আহিব আৰু এইখনে চেপন বিহু কান্দিল আৰু মই আহিলোঁ আচলতে মই চেপনলৈ আহিছিলোঁ গতিকে সেইকাৰণে ভাবিলোঁ এবাৰ দেখাই থৈ যাওঁ বিহু বিহু হ'ল বিহুখন চেপন বিহু নাম্বাৰ ওৱান নাম্বাৰ ওৱান বুলি আপোনালোকে জানিব পাৰে নাম্বাৰ ওৱান হয় মানে অসমত প্ৰথম এইবাৰ 30 বছৰ হ'ব এইখন বিহু পতা আৰু 30 বছৰে জুবিনদাহঁত আহি আছে ন 30 বছৰে জুবিনদা আহি আছে জুবিনদা আহি আছে সেইখনে চেপন কেন্দ্ৰীয় ৰঙালী বিহু হ'ল মিলন কেনেকুৱা লাগিছে তানজিল বৰ ভাল লাগিছে চাইপিনি আৰু 5-3-4-5 মে'ত আছে বিহু জুবিন আহিব ন তানজিল হ'ব লাগে জুবিনদা আহিব জুবিনদা আমি এখন ষ্টেটৰ চাইডে যাবলৈ চেষ্টা কৰিম সেয়া ষ্টেট বনাই আছে ষ্টেটটো চোৱা কিমান ডাঙৰ বনাইছে ষ্টেটটো ইয়াৰ মানে ষ্টাৰ্ট দিছে আৰু ইয়াৰ পৰা এইফালেদি উঠি যাব জুবিনদাহঁত এইখন চেপন কলেজ এইখনে চেপন বিহু আৰু কাম বহুতখিনিয়ে বাকী আছে আৰু পুৰা এমাহ আগৰ পৰাই লাগি থাকে ন কাম হয় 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 এমাহ আগৰ পৰাই লাগি থাকে চেপন কলেজখনটো আপোনালোকক দেখালোঁ নতুন কিবা দেখিব পৰা আশাটো আছে কৰি আছে কি হয় পুৰা হাজাৰ হাজাৰ লাখ লাখ মানুহ আহিব ন সেইটো ক'ব নোৱাৰিছো মানে এইটো বছৰ লেখিয়া মানে এবাৰ হ'লে ভাল হ'ব এইটো বাৰ মেক্সিমাম 5 লাখ মান পাৰ হ'ল মোৰ হিচাপত মানে আহিছিলা এইটো বাৰু আহিছিলে চেপন কলেজ খেলি আমাৰ মাজত আছে চেপন কলেজৰ জি এছ আৰু এজন নমস্কাৰ আৰমান ব্লগ আৰমান ব্লগত সকলোকে স্বাগতম জনাইছোঁ আৰু আপোনালোকে আৰমান ব্লগ চাই থাকিব আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থাকিব ভাল ভিডিঅ' বনায় যিহেতু গতিকে 3 তাৰিখে আমাৰ চেপন বিহু 3 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু 3-4-5-3 দিনৰ বাবে আয়োজন কৰা হৈছে 3 তাৰিখে বিহুত হুঁচৰি দলৰ প্ৰতিযোগিতা হ'ব হুঁচৰি দলৰ প্ৰতিযোগিতা যিহেতু 3 দিনেই হ'ব সম্পূৰ্ণকৈ আৰু তাৰ ভিতৰতে ষ্টেজ বাই ষ্টেজ হৈ থাকিব আৰু 4 তাৰিখে হ'ব আপোনাৰ আচুৰ্য বৰপাত্ৰ মৈত্ৰী পাটৰ আৰু শংকুৰাজৰ ষ্টেজ প্ৰগ্ৰাম থাকিব আৰু 5 তাৰিখে আমাৰ সকলোৰে মৰমৰ জুবিনদা আৰু দীপলিনা বাৰ ষ্টেজ প্ৰগ্ৰাম আছে মানে আপুনি বহুত ভাল লাগিল আপোনাৰ নামটো মোৰ নামটো চিৰঞ্জীৱ লোখৰ আৰু গাইজ ফাইনেলি চেপন কলেজৰ পৰা আকৌ আহি এটা ফাৰহাজৰ ঘৰলৈ বেক টু ফাৰহাজৰ ঘৰলৈ গৈ আছোঁ আৰু আৰু ফাইনেলি ফাৰহাজৰ ঘৰত আমি ভাত খাব লৈছোঁ আৰু ফাৰহাজৰ ঘৰত আহি ভাত চাত পূৰা দবাই দিলোঁ ভাত খাই ল'লোঁ এয়া আছে ফাৰহাজ আৰু চেপন কলেজলৈ গৈছিলোঁ মানে কলাণ টিকাটো মানে ফৰ্ম ফিলত এয়া ফৰ্ম ফিল আৰু কি ক'ব ফাৰহাজ ফাৰহাজ ছাবস্ক্ৰাইব কৰিব ল'ৰাটো বহুত কষ্ট কৰিছে আপোনালোকৰ কাৰণে কৰিছে হেল্প কৰি দিব আৰু চাই থাকক আমাৰ ব্লগছ আৰু অলপ দেৰি ঘৰৰ পৰা ওলাইছোঁ ফাৰহাজ বাই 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 আহি মোক এই চেপন তিনিআলিলৈকে থ'বলৈ গৈছে পূৰা বেয়া চা নাপাবা ভাই সেই কেলৈ বেয়া পাম বাই বাই আৰু এয়া তানজিল ভাই বাই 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 ফাৰহাজ আৰু ফাইনেলি ফাৰহাজৰ টকাৰ পৰা আৰু বেগটো সোমাই ঘৰলৈ বুলি ওলালোঁ আৰু আৰু মানে আজি দিনটো এনেকৈ পাৰ হ'ল আৰু মই মানে আজি গৈছিলোঁ চেপনলৈ মোৰ ফ্ৰেণ্ড এটা হ'লে ফাৰহাজ হয় ফাৰহাজৰ ঘৰলৈ গৈছিলোঁ আৰু তাৰপিছতে মানে আমি প্লেন বনালোঁ ফাৰহাজ নহ'লে তানজিল মানে আৰু এজন ফ্ৰেণ্ড আছিলে মানে আমি চেপন বিহুখনো চাবলৈ গ'লোঁ মানে চেপন বিহু আছে 3-4-5 বহুত ডাঙৰ বিহু আপোনালোকে নিশ্চয় জানে আৰু অসমত নাম্বাৰ ওৱান বিহু বুলি এখন জনা যায় গতিকে সেইখনৰ কাৰণে গ'লোঁ মানে এনেই আপোনালোকক দেখাবলৈ লাগে বুলি ক'লে গ'লোঁ আৰু আমিও মানে
বিহুখন যাম বুলি ভাবিয়ে আছিলোঁ, গতিকে এনেই চাবলৈ গ'লোঁ। আৰু তাত মই ভলান্টি কাৰ্ডৰ মানে লগৰ এটা পালোঁ, ভলান্টি কাৰ্ডৰ ফৰ্ম এখন দিলে মোক, আপোনালোকে অকণমান দেখাই আছোঁ। এইখন চাওক, এইখনেই হৈছে ভলান্টি কাৰ্ডৰ ফৰ্ম। আৰু মানে তাত আগেয়ে মানে ভলান্টি কাৰ্ডৰ ফৰ্মখন আগেয়ে মানে বিহুৰ দিনাখন ভলান্টি কাৰ্ড নিদিয়ে মানে, আৰু মানে বিহু আগতেই মানে ভলান্টি কাৰ্ড দিব। ইয়াত লিখা আছে চেপন কেন্দ্ৰীয় ৰঙালী বিহু হলমিনত, আৰু ইয়াত নাম আৰু নাম ইয়াত এড্ৰেছ চেড্ৰেছ এইবোৰ কিবা কিবি লিখিব লাগিব। মই আছোঁ 106 নম্বৰত। আৰু টোটেল জানিব মানে পোৱা মতে টোটেল 500 ল'ৰাক মানে ভলান্টি কাৰ্ড দিব বুলি শুনিছোঁ। গতিকে পুৰা নাম্বাৰ মানে বহুত ডাঙৰ বিহু সেইখন, আপোনালোকে নিশ্চয় আহিব সেইখন বিহু চাবলৈ। আৰু 4 তাৰিখে আহে, 3 তাৰিখৰ পৰা বিহু ষ্টাৰ্ট, 3 তাৰিখে যে হুঁচৰি দল, 3 তাৰিখৰ পৰা বিহু ষ্টাৰ্ট হৈ যাব, মানে 3 তাৰিখৰ পৰা বিহু আৰম্ভ। 4 তাৰিখে হ'ব আচুৰ্যদাস, আৰু কোনোবা কোনোবি আহিব গম পোৱা নাই। আপুনি GST কৈছে, আপোনালোকে যদি চাইছে তেতিয়া গম পাব। আৰু 5 তাৰিখে আহিব আমাৰ সকলোৱে মৰমৰ জুবিন দা, দীপলিনা বা, গতিকে সেইদিনাখন যদি আপোনালোকক যাওঁ, মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু মই ভলান্টি কাৰ্ডো লৈছোঁ, গতিকে অকণ মানে আগবাঢ়ি যাওক, মই যাব পাৰিম আৰু। গতিকে অ'কে গাইছ, আজি ভিডিঅ'টো ইমানতে সামনে মাৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহিব। লগ পাম এটা নতুন ভিডিঅ'ৰ নতুন জেগালৈ। টিল দেন টাটা, বাই বাই।